আটাইকেইটা দলৰ সন্মানীয় সভাপতিসকল, লগতে আমাৰ যিসকল বিষয়ববীয়া আছে, সন্মানৰ মন্ত্ৰী আছে, জ্যেষ্ঠ নেতৃবৃন্দ আছে, সকলোৱে একাকাৰ হৈ সমাহিত হৈ এই নিৰ্বাচনৰ প্ৰচাৰ আমি তুংগত তুলিম। আৰু আমাৰ বিশ্বাস আছে অসমৰ জনগণে এইবেলি আমাৰ মিত্ৰগোষ্ঠীক আশীৰ্বাদ কৰিব। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত অসমত যিদৰে বিকাশৰ বন্যা বলিছে, আজি আটাইকেইখন জিলাক ব্যাপক আৰু সৰ্বাত্মক যি উন্নয়ন হ'বলৈ সক্ষম হৈছে, নিশ্চিতভাৱে বিকাশৰ ধাৰালৈ, বিকাশৰ বতৰালৈ আমি ভোটাৰ ৰাইজৰ মাজত যাম। আৰু নিশ্চিতভাৱে জনতা জনাৰ্দনে মিত্ৰগোষ্ঠীৰ সন্মানীয় প্ৰাৰ্থীসকলক আশীৰ্বাদ কৰিব, য'ত আমাৰ অসম গণ পৰিষদ থাকিব তাত হাতীৰ ছবিত, য'ত EBPL থাকিব তাত ট্ৰেক্টৰৰ ছবিত, আৰু য'ত ভাৰতীয় জনতা পাৰ্টীৰ মণ্ডল প্ৰাৰ্থী থাকিব তাত পদুম ফুলৰ ছবিত ৰাইজে আমাক ভোট দিব।